Welcome to HIRU'S Technical. So let's start it. আমি আহি পালোঁ পাঠশালা আৰু পাঠশালাৰ সকলোৰে চিনাকি এতিয়া মই আছোঁ MS ক্ৰিয়েটৰত আমি MS ক্ৰিয়েটৰত এতিয়া ভিতৰলৈকে যাওঁ আৰু আপোনাক অলপ বিশেষ জনাই আহিছোঁ আজি কিয় আহিছোঁ বহুত দিনৰ মূৰত ইয়াৰে MS ক্ৰিয়েটৰৰ অনাৰ পংকজদাই বহুত দিনৰ পৰা মাতি আছিলে মোক আজি আহিছোঁ বলকচোন ভিতৰলৈকে যাওঁ কিয় আহিছোঁ আপোনালোকক গোটেইখিনি বস্তু দেখুৱাই আছোঁ এয়া হেলমেটটো থৈ লৈছোঁ ইয়াতে এয়া পংকজদা কি খবৰ পংকজদা আহিছোঁ আজি আপোনাৰ কাৰণে বহুত দিনৰ পৰা আহিম বুলি ভাবি আছিলোঁ তাকে বহুত দিনৰ পৰা প্লেনিং এটা আছিলে পংকজদাৰ লগত ডিল এটা আছিলে পংকজদাই এটা গিফ্ট দিব মই আজি মোক প্ৰথমতে তোমাক থেংক ইউ হোলীৰ শুভেচ্ছা জনাইছোঁ থেংক ইউ আপোনাকো থাকিল বিশেষ দিন নিশ্চয় গিফ্ট দিম আজি পংকজদাই বহুত দিনৰ পৰা কৈ আছিলে মোক পংকজদাই মাতি আছিলে দোকানত আজি আহিলোঁ বহুত দিনৰ পৰা আৰু পংকজদাই বোলে আজি গিফ্ট এটা দিব মোক চাওঁ কি গিফ্ট দিয়ে আজি ডাঙৰ গিফ্ট ল'ম দেই কিন্তু পংকজদাৰ পৰা এয়া দেখিছেনে এপেল সোমাই সেইকাৰণে ভাল লাগে য'তে যাওঁ তাতে এপেল পিছফালে চাওক এপেলৰ গিফ্ট দিব নেকি নাই তুমি অৰ্ডাৰ কৰা তোমাৰ আইফোনটো আহি পাইছে আইফোন চবৰে এটা ড্ৰিম থাকে দিয়কচোন আইফোন এটা ল'ম বুলি পংকজদাই হিৰোৱে আগৰ পৰাই এপল ইউজ কৰি আছে বাট সি আপগ্ৰেড কৰিব চ' বহুত বছৰ ধৰি এপল ইউজ কৰি আছে আৰু এপলৰ ফ্ৰেণ্ড হয় গতিকে হিৰোৱে মোৰ পৰা এটা এপলৰ প্ৰডাক্ট ল'ব এপলৰ বহুত ফেন হয় এপলৰ প্ৰায় বস্তু ইউজ কৰোঁ মাজে মাজে তো পংকজদাই কৈছে কিমান আৰু পুৰণ ফোন ইউজ কৰা 4G ফোন 5G ল'ব লাগে বোলে তো মই ভাবিলোঁ যে 5G এটা ফোন লৈ লওঁ পংকজদাই কোনটো আনিছে একচুৱেলি আইফোনৰ এইটো আইফোন 12 এইটো এটা 5G ডিভাইচ আৰু যিহেতুকে তোমাক এটা কম্পেক্ট 5G ফোন লাগে গতিকে আইফোন 12টো এটা কম্পেক্ট 5G ফোন 128GB ষ্ট'ৰেজ গতিকে মই ভাবোঁ তোমাৰ কাৰণে এইটো এটা ভাল হ'ব আৰু প্ৰডাক্টটো খুবেই ভাল আৰু এপলৰ আটাইকেইটা কালাৰে ভাল লাগে এইটো হৈছে আপোনাৰ পংকজদা কালাৰৰ কথা কওঁ মই একচুৱেলি কলা ল'ম বুলি অলপ ভবা নাছিলোঁ পংকজদাই কৈছে যে তোমাৰ লগত শ্বুট কৰিব কলাটো মোৰ ছাজেশ্যন মতে তুমি কলাটো লোৱা অকল পংকজদাৰ কাৰণে মই ব্লেক কালাৰত এইটো আইফোনটো ল'ম বহুত ধুনীয়া এইটো ব্লেক হ'লেও বেলেগ এংগলৰ পৰা বেলেগ কালাৰ দেখা যায় মই ক'লোঁ পংকজদা ভাল নালাগিব নেকি ব্লেকটো নহয় এইটো ব্লেক বিউটিফুল ঠিক আছে আমি আপোনালোকক আনবক্সিংবিলাক দেখাম আৰু লগতে MS ক্ৰিয়েটৰ চবেই জানে পাঠশালাৰ এখন ক'লেও জানা এখন প্ৰতিষ্ঠান য'ত যিকোনো ব্ৰেণ্ডৰ ইয়াতে ফোন পোৱা যায় বিশেষকৈ আজিকালি পংকজদাই এপেলত বহুতখিনি গুৰুত্ব দিছে আইফোনৰ যিকোনো প্ৰডাক্ট ইয়াতে পাই যাব এপেলৰ যিকোনো প্ৰডাক্ট আপুনি MS ক্ৰিয়েটৰত পাই যাব আৰু ফাইনেন্সৰ সুবিধা আছে লগতে বিভিন্ন ব্ৰেণ্ড ইয়াতে আছে অপ্প' আছে ভিভ' আছে ইয়াতে আছে সীমান্ত মোৰ ফ্ৰেণ্ড সীমান্ত আমি আগৰে পৰা বন্ধু একেলগে কাম কৰিছিলোঁ এটা সময়ত কেৰিয়াৰ ষ্টাৰ্ট কৰিছিলোঁ সীমান্ত এতিয়া ভিভ' ডিপাৰ্টমেণ্টটো চাই আছে আৰু লগতে আহিব আৰু বাকী কেইজন খাবলৈ যোৱা বুলি কৈছে তো এইখন মোৰ কেৰিয়াৰৰ জীৱনৰ ষ্টাৰ্টিং এইখন প্ৰতিষ্ঠানৰ পৰা মই আৰম্ভ কৰিছোঁ মোৰ কেৰিয়াৰ 2015 মানত তুমি চাগে জইন কৰিছিলা 14 মানত যেতিয়া মানে মোৰ কেৰিয়াৰৰ আৰম্ভণি এইখন দোকান এইটো কাউণ্টাৰৰ পৰা মই জীৱনৰ কেৰিয়াৰ ষ্টাৰ্ট কৰিছোঁ মোবাইল লাইনত মানে মোবাইল ইণ্ডাষ্ট্ৰীত তো আজি পংকজদাৰ পৰা এইটো নিজকে বহুত সৌভাগ্যৱান লাগিছে যে পংকজদাৰ পৰা এটা মই আইফোন আজি ল'ব পাৰিছোঁ আগতে কিবা কিবি লৈছোঁ কিন্তু এপেল লোৱা মজাটো অলপ তুমি জড়িত হৈছিলা চেমচাঙৰ জড়িত আছিলোঁ তুমি এটা নিজে বহুত আগবাঢ়ি গৈ পেলাই আজি মোৰ প্ৰতিষ্ঠানত তুমি এটা প্ৰডাক্ট কিনিবলৈ আহিছা গতিকে এইটো মোৰো এটা খুবেই মানে ভাল লগা মুহূৰ্ত আৰু আশা কৰোঁ তুমি প্ৰডাক্টটো ইউজ কৰি খুব ভাল পাবা আমি আনবক্সিং দেখুৱাম ফোনটোৰ এনেইতো পংকজে দেখুৱাই দিলে কালাৰটো ব্লেক হয় 128GB আৰু 5G ফোন হয় এইটো 12 আৰু পংকজদা ভিডিঅ'টো যিহেতু বনাইছোঁ কথা এটা সুধোঁ আমি নতুন আপোনাৰ কাষ্টমাৰক কিবা ক'ব নেকি ভিডিঅ'টোৰ জৰিয়তে মই এটা কথাই ক'ম যে আজিকালি EMI যিহেতুকে প্ৰডাক্ট পাৰ্চেছ কৰে আমাৰ ইয়াতে এই অঞ্চলৰ যিমানবোৰ প্ৰতিষ্ঠান আছে তাতকৈ আটাইতকৈ বেছি EMIৰ সুবিধা আছে আপোনালোকে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড EMI ল'ব পাৰে আপোনালোকে 40% ডাউন পে'মেণ্ট দি EMI ল'ব পাৰে আৰু যিটো EMIত কোনো ধৰণৰ ইণ্টাৰেষ্ট নাথাকে 0% ইণ্টাৰেষ্ট অন EMI আপোনালোকে 40% দি আপোনালোকে যিকোনো এটা স্মাৰ্টফোন বা যিকোনো প্ৰডাক্ট ল'ব পাৰে আৰু যদি আপোনালোকে স্যামসাং প্ৰডাক্ট লয় স্যামসাঙৰ যদি কিবা প্ৰডাক্ট লয় তেতিয়াহ'লে
চেমচাঙত কোনো ধৰণৰ চিভিল স্ক'ৰৰ দৰকাৰ নহয়। অৰ্থাৎ আপোনাৰ যদি কিবা কাৰণত চিভিল ডাউনো আছে, কিবা কাৰণত কমি আছে, সেই ক্ষেত্ৰতো আপোনালোকে চেমচাঙৰ প্ৰডাক্ট ল'ব পাৰে। চেমচাঙত বাহিৰে আদাৰ যিকোনো প্ৰডাক্ট ল'লে আপুনি 40% ডাউন পে'মেণ্ট দিব লাগিব আৰু চিভিলটো চোৱা হয়। গতিকে আপোনালোকে সহজ কিস্তিত স্মাৰ্টফোন ল'ব পাৰে। আৰু এতিয়া মই মন কৰিছোঁ বেছিভাগ কাষ্টমাৰে আমাৰ হাই এণ্ডৰ ফোনবোৰ মানে কিনে, গতিকে চবে EMI-তে বিচাৰে। লগতে আৰু এটা কথা কি আপোনালোকে আপোনালোকৰ চিভিলটো যাতে নষ্ট নহয় বা ডাউন নহয় সেই দিশটো অকণমান চাব, কাৰণ চিভিল যদি ভাল থাকে তেতিয়াহ'লে আপোনালোকৰ ডাউন পে'মেণ্ট বহুত কম আহে। ইভেন কিছুমান মানুহে এটকা দিও আমাৰ তাতে স্মাৰ্টফোন কিনিবলৈ সক্ষম হৈছে, তেওঁলোকৰ চিভিল স্ক'ৰ যিহেতুকে ভাল। আৰু যদি চিভিলটো আপোনালোকৰ নৰ্মেল এটা চিভিল আপোনালোকৰ মেইনটেইন হৈছে, তেতিয়াহ'লে আপোনালোকে 40% ডাউন পে'মেণ্ট দি হেণ্ডছেট পাৰচেছ কৰিব পাৰে। ইয়াত কোনো ধৰণৰ আপোনাৰ ইণ্টাৰেষ্ট নাথাকে EMI-ৰ ওপৰত। গতিকে আপোনালোক আহিব আৰু আমি আমাৰ প্ৰতিষ্ঠানৰ পৰা যিখিনি পাৰোঁ আমি সহায় কৰি দিওঁ কাষ্টমাৰক। আফটাৰ চেল ছাৰ্ভিচত হওক বা এপল প্ৰডাক্ট এটা ল'লে বহুতখিনি ছেটিংছ পাতিৰ কথা থাকে, পুৰণি ফোনটোৰ পৰা গোটেইখিনি ডাটা ট্ৰান্সফাৰ কৰোঁতে যথেষ্ট সময় যায়। সেই সকলোবোৰ আমি ইয়াতে একেলগে কৰি মেলি দিওঁ। লগতে এপল বা OnePlus-ৰ সকলো জেনুইন এক্সেচৰিজ আমাৰ তাতে পোৱা যায়। পংকজদাই ক'লে যে আপোনালোকে আহক, আইফোন নাইবা যিকোনো ব্ৰেণ্ডৰ আপুনি ফোন ল'ম বুলি ভাবে এবাৰ আহক আপোনালোকে MS ক্ৰিয়েটৰত, পংকজদাৰ লগত কথা পাতক। যিকোনো সুবিধা, যিকোনো অসুবিধা, যিকোনো কথা পংকজদাৰ লগত আপুনি আলোচনা কৰিব পাৰে আৰু EMI-ত হৈ যাব। কোনো ধৰণৰ এতিয়া আপুনি যদি এতিয়া দামী ফোন ল'ম বুলি ভাবে, অলপ যদি আপুনি ওপৰৰ ৰেঞ্জৰ ফোন ল'ম বুলি ভাবে, এতিয়া কোনো ধৰণৰ অসুবিধা নাই, EMI-ৰ যিকোনো সুবিধা আছে আৰু বিভিন্ন অফাৰ আছে। চেনেলটি ছাবস্ক্ৰাইব কৰক। পংকজদাই এবাৰ কৈ দিয়ক চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাৰণে। আমাৰ হিৰোটিপে এই ধৰণৰ কিছুমান ব্লগ বনায়, HIRU'S টেকনিকেল। গতিকে আপোনালোকে চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা পায় হিৰোৰ ব্লগবোৰ চাই পেলাই। আৰু কিপ ৱাচিং, ঠিক আছে, ভালকৈ দেখুৱাম পিছত ফোনটো। এতিয়ালৈকে আজিলৈকে আইফোন কিনিব অহা জাৰ্ণিটো এইটোৱে।